বিশ্ব খনিকৰৰ আৰাধনাৰে মুখৰিত সমগ্ৰ ৰাজ্য অসমীয়া প্ৰতিদিনৰ ছপাহাৰতো আয়োজন বিশ্বকৰ্মা পূজাৰ। আজি বিশ্বকৰ্মা পূজা। রাজ্যৰ বিভিন্ন প্ৰান্তত আজি বিশ্বৰ সৰ্বশ্ৰেষ্ঠ অভিযন্তা বিশ্বকৰ্মাৰ আৰাধনাৰে মুখৰিত হৈ আছে। কল কাৰখানা অনুষ্ঠান প্ৰতিষ্ঠানৰ উপৰিও ব্যক্তি বিশেষে নিজ নিজ গৃহতো আয়োজন কৰিছে বিশ্বকৰ্মা পূজাৰ। ব্যতিক্ৰম নহয় অসমীয়া প্ৰতিদিন কাকতৰ ছপাশালো। অসমীয়া প্ৰতিদিনৰ প্ৰতিটো সংস্কৰণৰ ছপাশালতেই বিশ্ব খনিকৰৰ পূজা অৰ্চনা কৰা হৈছে। সমান্তৰালকৈ বামুনি মৈদামস্থিত অসমীয়া প্ৰতিদিন কাকতৰ গুৱাহাটী সংস্কৰণতো পালন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ। হাদিম প্ৰতিদিন গোষ্ঠীৰ স্বত্বাধিকাৰী জয়ন্ত বৰুৱাৰ পৰিয়ালে সম্পূৰ্ণ ৰীতি নীতিৰে আগবঢ়ালে পূজা। আমি হাদিম প্ৰতিদিন গোষ্ঠীয়ে প্ৰতি বছৰে আজি আমাৰ গোষ্ঠীটো প্ৰায় 35-36 বছৰ হ'ল। গতিকে আমি এই বিশ্বকৰ্মা পূজাভাগ আমি সকলোৱে মিলি ইয়াত পাতোঁ আৰু শ্ৰী শ্ৰী বিশ্বকৰ্মাৰ আশীৰ্বাদ লওঁ যাতে বছৰটোলৈ আমাৰ ইয়াত যিমান মেচিনেৰিজ কাম থাকে, গতিকে আমি সুকলমে যাতে বছৰটো মেচিনেৰী কোনো প্ৰব্লেম নোহোৱাকৈ আগবাঢ়িব পাৰোঁ আৰু ৰাইজক আমি সেইখিনি সুকলমে পেপাৰখন যাতে দিব পাৰোঁ। গতিকে এই বিশ্বকৰ্মা পূজাটো এনেকুৱা এটা পূজা যিটো পূজা আমাৰ কাৰিকৰী দিশটোৰ প্ৰতিজন কৰ্মচাৰীৰ বাবে অতি আন্তৰিকতাৰে পতা পূজা আৰু সেইবাবে আমাৰ এই কাৰিকৰী দিশৰ যিমান কৰ্মচাৰী আছে সকলোৱে অতি আন্তৰিকতাৰে এই বিশ্বকৰ্মা পূজাভাগ পাতে আৰু বিশ্বকৰ্মাৰ ভগৱানৰ ওচৰত আশীৰ্বাদ লয়। আৰু আজিৰ এই দিনটোত সেইকাৰণে মই গোটেই আপোনালোকৰ জৰিয়তে গোটেই অসমবাসীলৈ শুভেচ্ছা জনাইছোঁ। সকলোৰে মংগল হওক, সকলোকে বিশ্বকৰ্মাই আশীৰ্বাদ কৰক। ইয়াৰ উপৰিও বিশ্বকৰ্মা পূজা উপলক্ষে আয়োজন কৰা যজ্ঞত পূজা আগবঢ়াই সঞ্চালক ঋষি বৰুৱাই। উল্লেখযোগ্য যে সাদিন প্ৰতিদিন গোষ্ঠীৰ দ্বাৰা আয়োজিত এই পূজা ভাগত অসমীয়া প্ৰতিদিন কাকত, অসমীয়া প্ৰতিদিন ডিজিটেল, প্ৰতিদিন টাইম, সাদিন হাতখৰি, নন্দিনীৰ কৰ্মকৰ্তাসকলেও অংশগ্ৰহণ কৰে। তাই গতানুগতিকভাৱে আমি চলি আছোঁ, পূজাখন কৰি আছোঁ আৰু এইবাৰো সেই মানসিকতাৰে আমি এই পূজাখন আৰম্ভ কৰিছোঁ। ছপাহলৰ গোটেইখিনি কৰ্মচাৰী, বিশেষকৈ মেচিনত যিখিনি কাম কৰা, যন্ত্ৰপাতিৰ লগত যিখিনি কাম কৰা ব্যক্তি বা আমাৰ কৰ্মচাৰী, আমাৰ ভাই, তেখেতসকলে সুন্দৰভাৱে কাম কৰাৰ পিছত তেখেতসকলৰ যেন গোটেই দেহাবিলাক ভালে কুশলে, শৰীৰবিলাক ভালে কুশলে ৰাখে, ঠিক তেনেধৰণৰ চিন্তা চৰ্চা কৰি বা আমি এই কথাখিনি চিন্তা কৰি এই শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ এই আয়োজনৰ লগত আমিও সমভাগী হৈ পূজাখন আৰম্ভ কৰোঁ। অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক।